বাৰিষাৰ বতৰত সকলো গছ বনেই লহপহকৈ বাঢ়ি উঠিছে, লতাবোৰে চৌদিশ সেউজীয়াময় কৰি তুলিছে। এই যে তামোলজোপা আৰু তাৰ গাতে লাগি থকা কপৌফুল দেখিছে, তাৰ আঁৰতো এডাল বিশেষ বনৌষধি লুকাই আছে। হাড়জোৰা লতা হিচাপে পৰিচিত এই লতাৰ ঔষধি গুণ বহুতো। নামটো শুনি গম পাইছেই চাগে, অসমীয়া আৰু গাৰো লোকসকলৰ পৰম্পৰাগত চিকিৎসাত ইয়াক হাড় ভাঙিলে জোৰা লগাবৰ কাৰণে ব্যৱহাৰ কৰা হয়। ইয়াৰ বৈজ্ঞানিক নাম চিচাস কোৱাড্ৰেংগুলাৰিস, বা ইংৰাজীত ইয়াক ভেলচ গ্ৰেপ বা ডেভিচ বেকবোন আদি নামেৰেও জনা যায়। ৰ'দ ঘাঁহি যিকোনো মাটিতে খৰকৈ বগাই যাব পৰা এই লতা প্ৰায় ডেৰ মিটাৰমান উচ্চতাৰ হয়। এই লতাত কেৰটিনয়েডছ, ট্ৰাইটাৰপিনয়েডছ আৰু এস্কৰ্বিক এচিড আছে বুলি জনা গৈছে। তাৰোপৰিও ওজন কমোৱা অন্যান্য ৰোগ যেনে অষ্টিঅ'পৰেচিছ, গেষ্ট্ৰিক আলচাৰ আদিৰ প্ৰতিকাৰৰ গুণো ইয়াত আছে। চকু, কাণ, নাক, পাইলছ, গাঁঠিৰ বিষ, গাৰ বিষ, হাড়ৰ দুৰ্বলতা আদিৰ ক্ষেত্ৰত চিকিৎসাবিদ্যাত ইয়াৰ প্ৰয়োগ হৈ আহিছে। মুঠতে বহুতো গুণ থকা এই উদ্ভিদবোৰেই প্ৰমাণ কৰে যে আমাৰ প্ৰতিটো ৰোগৰ নিৰাময় প্ৰকৃতিৰ বুকুতেই সোমাই আছে, সেয়ে ইয়াৰ সংৰক্ষণ বৰ্তমানৰ বিশেষ প্ৰয়োজন।